নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। তো 25 মাৰ্চত যি দুখন এডভাৰ্টাইজমেণ্ট আহিলে অসম চৰকাৰৰ গ্ৰেড 3 আৰু গ্ৰেড 4 নিযুক্তিক লৈ, এই দুখনে প্ৰকৃততে নিবনুৱাৰ মুখত আশা বিৰিঙাইছে। আৰু এই আশা বিৰিঙোৱাৰ লগতে ইয়াতে এটা যথেষ্ট ডাঙৰ কথা হৈ পৰিছে যে ইয়াতে যথেষ্টখিনি আবেদন মাচুল বিচাৰিছে। তো এই ক্ষেত্ৰত আমি প্ৰকৃততে নিৰাশ হৈছোঁ বুলিয়ে ক'ব পাৰি, কাৰণ 350 টকা বা 200 টকা অলপ কথা নহয়। আৰু ইয়াতে যদি আমি ভালদৰে চাওঁ তেনেহ'লে গ্ৰেড 3 পোষ্টখিনিতটো যথেষ্ট বেছি আবেদন মাচুল বিচাৰিছে, কিন্তু গ্ৰেড 4ত অকণমান কম, 200 টকা আৰু 150 টকা। আৰু এনেকৈ যদি সঁচাকৈ নিবনুৱাৰ পৰা ইমান বেছি ফিজ সংগ্ৰহ কৰে, তেনে ক্ষেত্ৰত সঁচা কথা ক'বলৈকে গ'লে নিবনুৱাৰ পৰা ইমানখিনি ফিজ সংগ্ৰহ কৰাটো যথেষ্ট দুখজনক কথা হৈ পৰিছে আমাৰ বাবে। তথাপি চৰকাৰখনে যে এই বৃহৎ নিযুক্তি মুকলি কৰি দিছে তাৰ বাবে সঁচাকৈ আমি যথেষ্ট আনন্দিত হৈছোঁ। প্ৰকৃততে ইয়াতে ক'বলৈকে গ'লে যথেষ্টখিনি কথা আমি চৰকাৰখনক অনুৰোধ কৰিব বিচাৰিছোঁ। প্ৰথম কথা, এই যি ভেকেঞ্চি আপোনালোকে উলিয়াইছে, এই ভেকেঞ্চিত আবেদন মাচুলটো পাৰিলে উঠাই ল'ব লাগে, কাৰণ নিবনুৱাক আপোনালোকে সংস্থাপন দিব বিচাৰিছে, প্ৰথম অৱস্থাতে যদি ইমান ডাঙৰ এটা ফিজ সংগ্ৰহ কৰে তেনে ক্ষেত্ৰত এইটো যথেষ্ট দুখজনক কথা হৈ পৰে আৰু এটা বোজাস্বৰূপ হৈ পৰে, কাৰণ বৰ্তমান সময়ত 350 টকা যথেষ্ট ডাঙৰ কথা। যদি চৰকাৰখনে এই গোটেই ফিজটো উঠাই ল'ব নোৱাৰে তেনেহ'লে 100 টকা বা 80 টকা বা 50 টকা তেনেকুৱা কম কৰি দিব পাৰে। যেনে ইয়াৰ আগতে আমি দেখিছিলোঁ APDCLত এপ্লাই কৰোঁতে এটা আবেদন মাচুল লৈছিলে 250 টকা, কিন্তু পিছত কমাই দিছিলে, কিন্তু দুৰ্ভাগ্যবশতঃ সেই আবেদন মাচুলখিনি আমাৰ এনেই গ'ল, তাৰোপৰি আমি এক্সাম দিছিলোঁ, সেইবিলাক খৰচ আমাৰ এনেই গ'ল। তো তেনে ক্ষেত্ৰত চৰকাৰখনে আবেদন মাচুল নৰখাটোৱে যথেষ্টখিনি উচিত বুলি ভাবোঁ আমি। আৰু এই ক্ষেত্ৰত আপোনালোকে মন কৰক, ইয়াতে আবেদন মাচুল নাথাকিলে এটা সমস্যা হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ কৰা হয় যে দুবাৰ তিনিবাৰ আবেদন কৰিব যদি অকণমান ভুল হয়, তেনেকুৱা হ'ব নোৱাৰে, কাৰণ বৰ্তমান কম্পিউটাৰত আপোনালোকে গমেই পাইছে এবাৰ নামটো ইনপুট কৰাৰ পিছত, ডেট অফ বাৰ্থ ইনপুট কৰাৰ পিছত দ্বিতীয়বাৰ এপ্লাই কৰিব নোৱাৰে সাধাৰণতে, অলৰেডি ৰেজিষ্টাৰ্ড দেখুৱায়। তো এই ক্ষেত্ৰত আবেদন মাচুলটো সম্পূৰ্ণৰূপে উঠাই দিলে একো প্ৰব্লেম নহয়। তো 2 নম্বৰতে, আবেদন মাচুলটো আটাইতকৈ ডাঙৰ সমস্যা, সকলোৱে বৰ্তমান এই ক্ষেত্ৰত মাত মাতিছে বুলি ছ'চিয়েল মিডিয়াত আমি গম পাইছোঁ। 2 নম্বৰতে এই কথাটো যে এই যে ৰিক্ৰুইটমেণ্টটো উলিয়ালে ইয়াতে এপ্লাইটো হ'ব আমি গম পালোঁ। তো ইয়াতে এপ্লাইৰ কাৰণে আমাক যথেষ্ট দিন সময় দিছে, 50 দিনৰ সময় দিছে, কিন্তু কেতিয়া হ'ব ইয়াৰ পৰীক্ষা আৰু এই পৰীক্ষাৰ ৰিজাল্টে বা কেতিয়া দিব, তো এইবিলাকো ইয়াতে ডিক্লেয়াৰ থাকিব লাগে। তো এইবিলাক যদি থাকে উল্লেখ, তেনেহ'লে আমি এটা নিৰ্দিষ্ট টাৰ্গেট ল'ব পাৰোঁ যে ইমান দিনৰ ভিতৰত যিহেতু ৰিজাল্ট দিব, আমি ইমান দিনৰ ভিতৰত চাকৰিটো বা সংস্থাপনটো পাবলৈকে সক্ষম হ'ম। অন্যথা আমি এই নিযুক্তিৰ বাবে অপেক্ষা কৰি থাকোঁতে এক্সাম হ'ব, এক্সামৰ ৰিজাল্ট দিব, বা তাৰপাছত আকৌ নতুন পৰীক্ষা হ'ব, এপইণ্টমেণ্ট দিব, এইবিলাক কৰোঁতে কৰোঁতে যথেষ্টখিনি বয়স গুচি যাব আৰু আমাৰ বেলেগ ফালেও নহ'ব। যি ক্ষেত্ৰত এই বয়সত বহু কেণ্ডিডেটে চৰকাৰী চাকৰিৰ কাৰণে মন নেমেলি কিছুমানে কোম্পানী বা তেনেকুৱা ধৰণৰ স্কিল ডেভেলপমেণ্ট কৰি অন্যান্য কাম কৰিব যাব পাৰে, তেনে ক্ষেত্ৰত এই চৰকাৰী চাকৰিৰ বাবে অপেক্ষা কৰি তেওঁলোকৰ বহুমূলীয়া সময় নষ্ট হৈ যাব। তো এনে ক্ষেত্ৰত চৰকাৰখনে নেক্সট যি ফুল এডভাৰ্টাইজমেণ্ট আহিব তাতে এক্সামৰ এটা তাৰিখ তথা এই এক্সামৰ ৰিজাল্ট কেতিয়া দিব সেই বিষয়ে ঘোষণা কৰাটো উচিত। তো আমি অনুৰোধ কৰিছোঁ চৰকাৰখনে যেন সেই কামটো ইয়াৰ লগতে কৰে, এপ্লাই যেতিয়া আৰম্ভ হ'ব তেতিয়া যেন নতুনকৈ নোটিচ প্ৰকাশ কৰে আৰু আবেদন মাচুলৰ ক্ষেত্ৰত যেন যিকোনো প্ৰকাৰে এটা উচিত বিবেচনা কৰি চায়। আৰু ইয়াতে আমি লক্ষ্য কৰিছোঁ 3 নম্বৰতে, যিটো পোষ্ট মুকলি কৰিছে গ্ৰেড 3 আৰু গ্ৰেড 4, ইয়াতে যদি আমি চাওঁ যিখিনি গ্ৰেজুৱেট কেণ্ডিডেট আছে, এই গ্ৰেজুৱেট কেণ্ডিডেটখিনিৰ বাবে আচলতে পোষ্ট আটাইতকৈ কম আছে বুলি ক'ব পাৰি, কাৰণ ইয়াতে যি 13,000 পোষ্ট আছে, 13,141টা পোষ্ট আছে, এইখিনি পোষ্টৰ বাবে গ্ৰেজুৱেটখিনিয়ে এপ্লাই কৰিব পাৰে। কিন্তু যদি আমি হায়াৰ ছেকেণ্ডাৰী পাছ কেণ্ডিডেটখিনি চাওঁ তেওঁলোকে যথেষ্টখিনি পোষ্টৰ বাবে এপ্লাই কৰিব পাৰে। ইয়াতে গ্ৰেড 3ৰ যি কেটেগৰী 2 আৰু কেটেগৰী 3 পোষ্ট আছে এইকেইটাৰ বাবে এপ্লাই কৰিব পাৰে, তাৰোপৰি গ্ৰেড 4ৰ পোষ্টখিনিৰ বাবেও এপ্লাই কৰিব পাৰে। এফালৰ পৰা ভাল কথা বাৰু, কাৰণ ইয়াতে যদি আমি গ্ৰেজুৱেটখিনিকো এই পোষ্টখিনিৰ বাবে এপ্লাই কৰিব দিওঁ তেনেহ'লে গ্ৰেজুৱেটখিনিৰ ছিলেকশ্যন পোৱাটো যথেষ্টখিনি আশা থাকে বা বেছিখিনি প্ৰবেবিলিটি আছে এজন গ্ৰেজুৱেট কেণ্ডিডেটে এই চাকৰিটো পাব, কাৰণ হায়াৰ ছেকেণ্ডাৰী পাছ কৰি উঠি বা 8 পাছ কৰি উঠি যিজন কেণ্ডিডেটে এই পৰীক্ষাটো দিব সেইজন কেণ্ডিডেটৰ লগত যিজন গ্ৰেজুৱেট কেণ্ডিডেট সেই গ্ৰেজুৱেট কেণ্ডিডেটজনে ফেৰ মাৰিলে গ্ৰেজুৱেটজনেই এই চাকৰিটো লাভ কৰিব। তো তেনে ক্ষেত্ৰত এইটো আচলতে উচিতেই হৈছে, কিন্তু তথাপি বৰ্তমান বহু কেণ্ডিডেটে আপত্তি কৰিছে যে এই যিটো
প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াত ক্লাছ ফ'ৰ বা গ্ৰেড ফ'ৰৰ পোষ্টখিনিত গ্ৰেজুৱেটখিনিত এপ্লাই কৰিব দিব লাগে। তো এইটো একচুৱেলি চৰকাৰে নিজে বিবেচনা কৰিব, এই ক্ষেত্ৰত মই একো মাত মাতিব নিবিচাৰোঁ, কাৰণ এইটো আচলতে উচিত হৈছে বুলিয়েই ক'ব পাৰি। তো এই ক্ষেত্ৰত যথেষ্টখিনি সুবিধাই হ'ব প্ৰকৃততে, কাৰণ গ্ৰেজুৱেটজনে যদি দুয়োটা পোষ্ট গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দুয়োটাতে চিলেকশ্যন পায় তেনেহ'লে কি হ'ব, তেওঁ এটাতহে লাভ কৰিব, তেনে ক্ষেত্ৰত এটা পোষ্ট ভেকেণ্ট হৈ যাব আৰু এই ক্ষেত্ৰত দেখা যাব হায়াৰ ছেকেণ্ডেৰী পাছ কৰা বা এইট পাছ কৰা কেণ্ডিডেটজন চাকৰিৰ পৰা বঞ্চিত হ'ব। এই ক্ষেত্ৰত যথেষ্টখিনি সুবিচাৰ কৰা হৈছে প্ৰকৃততে। তো যিসকল বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'টো ভালকৈ চাইছে তেওঁলোকে নিশ্চয় ভালদৰে কমেণ্ট কৰিব আৰু লগতে তেওঁলোকৰ মতামত এই ক্ষেত্ৰত জনোৱাটো উচিত। আৰু লগতে এটা কথা কওঁ, হায়াৰ ছেকেণ্ডেৰী পাছ যিখিনি বন্ধু বান্ধৱী তেওঁলোকে ভালদৰে অধ্যয়ন কৰাটো উচিত, কাৰণ তেওঁলোকৰ বাবে এইটো এটা সুবৰ্ণ সুযোগ, যথেষ্টখিনি পোষ্টৰ বাবে এপ্লাই কৰাৰ এয়া এটা সুযোগ লাভ কৰিছে। আৰু এই কমন এক্সামটোৰ বাবে আপোনালোকে অসমীয়া মাধ্যমৰ এই অল ইন ওৱান PDF কিতাপখন আমাৰ ৱেবছাইট assamjkpdf.com পৰা কিনি ল'ব পাৰে। PDF কিতাপ হয়, পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, মাথো 349 টকা। আৰু ইয়াতে সকলো টপিক পাব, অসম জিকে, মেথছ, ৰিজনিং, কাৰেণ্ট এফেয়াৰ বা অন্যান্য যিখিনি লাগে সকলো উল্লেখ কৰা আছে ইয়াতে, কি কি টপিক পাব এইখন আপোনালোকে সোনকালে সংগ্ৰহ কৰি ল'ব এই কমন এক্সামটোৰ বাবে। তো এতিয়া আমি লাষ্ট টাইম যদি চাওঁ তেনেহ'লে ইয়াতে আমি কিছুদিন আগতে পাইছিলোঁ আসাম গেজেটত কি ধৰণৰ পৰীক্ষা হ'ব বা কিমান নম্বৰ থাকিব। তো কিছুমান পদৰ বাবে বিশেষকৈ গ্ৰেড থ্ৰীৰ বাবে 175 নম্বৰ আৰু গ্ৰেড ফ'ৰৰ বাবে 150 তেনেকুৱাকৈ আমি পাইছিলোঁ। আৰু ইয়াতে এটা বস্তু সংযোগ কৰিছে যে ইণ্টাৰভিউ অনুষ্ঠিত কৰিব গ্ৰেড ফ'ৰ পোষ্টৰ বাবে ইণ্টাৰভিউ, যিটো আচলতে বৰ্তমান চৰকাৰখনে ইয়াৰ আগতে কৈছিলে যে গ্ৰেড ফ'ৰ বা তেনেকুৱা পদৰ বাবে কোনো ধৰণৰ পাৰ্চনেল ইণ্টাৰভিউ নাথাকে, কিন্তু সেইটো পুনৰ তেওঁলোকে আনিছে। তো এই ক্ষেত্ৰত আপোনালোকে কিবা বিবেচনা কৰি চাব পাৰে, বা আপোনালোকৰ আমাৰ যিখিনি বন্ধু বান্ধৱী আছে, আমাৰ নিবনুৱা আছে, তেওঁলোকে কমেণ্ট কৰি জনাব পাৰে তেওঁলোকৰ মতামত কি, চৰকাৰে এইটো কি ধৰণৰ ব্যৱস্থা লৈছে বা এই ব্যৱস্থাটো আচলতে উচিত হৈছেনে নাই। নেক্সট পইণ্টটো হৈছে আমাৰ এই যি 175 নম্বৰ বা 150 নম্বৰ পৰীক্ষা হ'ব, ইয়াতে যেন উচিত চিলেবাছ এখন থাকে, যেনে আসাম জিকেৰ পৰা কিমান টপিক আহিব, ইংলিছ গ্ৰামাৰৰ পৰা কিমান টপিক আহিব, কিমান নম্বৰ থাকিব, ঠিক তেনেকৈ মেথছ ৰিজনিঙৰ কিমান নম্বৰ থাকিব বা কোনটো কোনটো টপিকৰ পৰা প্ৰশ্ন আহিব পাৰে, সেইবিলাক যেন ডিটেইল থাকে তাৰ কাৰণে চৰকাৰখনলৈকে অনুৰোধ। কাৰণ এতিয়ালৈকে যিটো শ্বৰ্ট এডভাৰ্টাইজমেণ্টহে মুকলি কৰিছে, এতিয়ালৈকে এই এডভাৰ্টাইজমেণ্টৰ কাম নিশ্চয় চলি আছে আৰু কোন বিভাগৰ পৰা কিমান ভেকেঞ্চি আছে এইবিলাকো নিশ্চয় কম দিনৰ ভিতৰত প্ৰকাশ পাব। তো এইখিনিয়ে আছিলে এই ভিডিঅ'টোত আমি আলোচনা কৰিবলগীয়া। ইয়াতে মেইনলি আপোনালোকক লাষ্ট টাইম এটা কথা কওঁ, চৰকাৰখনলৈকে এয়া অনুৰোধ, প্ৰথম কথা ইয়াতে যিটো আবেদন মাচুল সেই ক্ষেত্ৰত যেন চৰকাৰখনে উচিত বিবেচনা কৰে। দুই নম্বৰতে এই পদবিলাকৰ এপ্লাইৰ ডেট আহিছে, লগত এক্সাম ডেট, এক্সামৰ ৰিজাল্ট কেতিয়া দিব আৰু এপইণ্টমেণ্ট কেতিয়ালৈকে দিব সেই বিষয়ে যেন উল্লেখ কৰে। নহ'লে APDCL বা আমি আগতে যিমানবিলাক এডভাৰ্টাইজমেণ্ট দেখিছোঁ 2015-16 চনৰ পৰীক্ষাও এতিয়ালৈকে হোৱা নাই বা তেনেকুৱা পদত এপ্লাই কৰি থোৱা কেণ্ডিডেট বহুত আছে, কিছুমানে এনেকুৱা কেণ্ডিডেট লগ পাইছোঁ যিবোৰে পাছ কৰি থৈছে কিন্তু এতিয়ালৈকে জব পোৱা নাই। যেনে ফৰেইনাৰ্ছ ট্ৰিবিউনেলটো আমি দেখিবলৈকে পাওঁ, প্ৰায় 2000 কেণ্ডিডেটে পাছ কৰিছে কিন্তু এতিয়ালৈকে তেওঁলোকে জব নাপালে। তেনে ক্ষেত্ৰত চৰকাৰখনে এই যি 26,000 পদ মুকলি কৰিছে, এই 26,000 পদত যাতে তেনেকুৱা নহয় তাৰ কাৰণে যেন সুব্যৱস্থা গ্ৰহণ কৰে আৰু এই পদবিলাকৰ উচিত চিলেবাছ এটা, ডিটেইল চিলেবাছ এটা যেন তেওঁলোকে প্ৰকাশ কৰে। তো প্ৰধানকৈ এই তিনিটা বিশেষ পইণ্ট আমি অনুৰোধ কৰিলোঁ চৰকাৰখনলৈকে, এইকেইটাৰ ওপৰত যেন তেওঁলোকে বিবেচনা কৰি চায়। তো ভিডিঅ'টো এইখিনি, ধন্যবাদ।